Namaskar. মই জুনাগংকন স্বাগতম জনাইছো ইনিউজ এনিলো আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বৰ্তমান সময়ত যি কোভিড পৰিস্থিতি সেই কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চৰকাৰখন উঠি পৰি লাগিছে বৰ্তমান স্বাস্থ্য বিভাগে নিজৰ নিজৰ যি দায়িত্ব সেই দায়িত্ব পালন কৰিছে বিভিন্ন প্ৰতিৰক্ষা বিভাগৰ দায়িত্ব পালন কৰিছে তাৰ মাজতে নতুন নতুন নিৰ্দেশনা আহিছে নতুন নতুন এছঅপি আহিছে আৰু এই এছঅপি সমূহৰ মাজতে বহু ক্ষেত্ৰত কিছু ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে বৰ্তমান সময়ত কিছু ডেমেজালৰ সৃষ্টি হৈছে কিয়নো যি নতুন নিৰ্দেশনা জাৰি কৰা হৈছে কালিৰ দিনটোত সেই কালিৰ দিনটোত কিছু কথা স্পষ্ট হৈ উঠা নাছিল যাৰ ফলত নতুনকৈ এক নিৰ্দেশনা যুগুত কৰিছে প্ৰশাসনে আৰু প্ৰশাসনে যুগুত কৰা সেই নিৰ্দেশনা ইতিমধ্যে আগবঢ়াই দিছে আমি জনাবলৈ বিচাৰিছো ই নিউজ এনি দৰ্শকসকলক যি সান্ধ্য আইন বৰ্তমান সময়ত বলবৎ হৈ আছে যি যুগ্ম অযুগ্ম নম্বৰৰ ক্ষেত্ৰত যি এদিন যুগ্ম নম্বৰৰ গাড়ী চলালে অন্য দিন অযুগ্ম নম্বৰৰ গাড়ী চলাচল কৰিব পাৰিব সেই ক্ষেত্ৰত কোনে কোনে ৰেহাই পাব সেই ক্ষেত্ৰত এক বিশেষ নিৰ্দেশনা জাৰি কৰিছে আমি আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে কোনে কোনে সান্ধ্য আইন আৰু যুগ্ম অযুগ্ম নিয়মৰ পৰা ৰেহাই পাব জৰুৰীকালীন সেৱাৰ লগত যিসকল জড়িত হৈ আছে তেওঁলোকক দিয়া হৈছে ৰেহাই জৰুৰীকালীন যি সেৱাসমূহ আছে যি সেৱা সেই সেৱাসমূহৰ লগত জড়িতসকলক ৰেহাই দিয়া হৈছে স্বাস্থ্যকৰ্মীসকল গৰ্ভৱতী মহিলা বা তৎকালীন চিকিৎসাৰ প্ৰয়োজন থকা ৰোগীৰ ক্ষেত্ৰতো ৰেহাই প্ৰদান কৰা হৈছে ইয়াৰ ক্ষেত্ৰতে এই ধৰণৰ নিয়ম নাথাকিব যে সান্ধ্য আইন অথবা যুগ্ম অযুগ্ম নম্বৰৰ ক্ষেত্ৰত আৰু ন্যায়িক বিষয়া আৰু আদালতৰ কৰ্মচাৰীলৈ ৰেহাই দিয়া হৈছে ন্যায়িক ব্যৱস্থাৰ লগত জড়িত যিসকল বিষয়া আছে আদালতৰ কৰ্মচাৰীসকল আছে তেওঁলোকৰ বাবে ৰেহাই ব্যৱস্থা কৰা হৈছে এয়াৰপোৰ্ট ৰেলৱে ষ্টেচন আৰু আই এছ বি টিলৈ বৈধ টিকেটেৰে আমি পুনৰ জনাইছোঁ বৈধ টিকেটেৰে যোৱা যাত্ৰীৰ ক্ষেত্ৰতো ৰেহাই প্ৰদান কৰা হৈছে আৰু সংবাদকৰ্মীসকলৰ ক্ষেত্ৰত যি সান্ধ্য আইন বা যুগ্ম অযুগ্ম বাহনৰ এই যি আইনৰ আওতা সেই আওতাটো নাথাকিব সংবাদকৰ্মীসকলৰ ক্ষেত্ৰত এইকেইটা জনাবলৈ বিচাৰিছোঁ যে আন্তঃৰাজ্যিক আৰু আন্তঃজিলা পৰিবহণৰ ক্ষেত্ৰতো শিথিল কৰা হৈছে সান্ধ্য আইন আৰু যুগ্ম অযুগ্ম যি নিৰ্দেশনা আছে এই নিৰ্দেশনা কিছু পৰিমাণে শিথিল কৰা হৈছে এওঁলোকৰ ক্ষেত্ৰতো নাথাকিব আৰু বেংক বীমা এ টি এম ইণ্টাৰনেট দূৰসংযোগ তথ্য প্ৰযুক্তিৰ লগত জড়িত যিসকল ব্যক্তি আছে সেইসকলৰ ক্ষেত্ৰতো ৰেহাই দিয়া হৈছে কিন্তু এইখিনিতে উল্লেখ কৰিব লাগিব কিন্তু এই যি ৰেহাই দান কৰা হৈছে এই ৰেহাইৰ লগত কিন্তু আপোনাৰ হাতত উপযুক্ত প্ৰমাণ থাকিব লাগিব যে আপুনি সেই ক্ষেত্ৰৰ লগত জড়িত হয় সেই ক্ষেত্ৰত আপুনি বৰ্তমান সময়ত কৰ্মৰত হৈ আছে সেই ক্ষেত্ৰত আপোনাৰ হাতত উপযুক্ত প্ৰমাণ কিন্তু থকাটো নিতান্তই প্ৰয়োজনীয় নিতান্তই বাঞ্ছনীয় পেট্ৰল পাম্প এল পি জিৰ লগত জড়িতসকলৰ ক্ষেত্ৰতো ৰেহাই দিয়া হৈছে পুনৰ একেটা কথাই প্ৰযোজ্য হ'ব ইয়াত আপোনাৰ হাতত প্ৰমাণ থাকিব লাগিব যে আপুনি তাত কৰ্মৰত হয় শক্তি বিদ্যুৎ খণ্ডৰ লগত জড়িত কৰ্মীসকলৰো ৰেহাই ব্যৱস্থা কৰা হৈছে লগতে ব্যক্তিগত সুৰক্ষা কৰ্মীসকলেও ৰেহাই পাব কিন্তু এই ক্ষেত্ৰতো সেই নিয়মত যি প্ৰদান কৰা হৈছে ব্যক্তিগত সুৰক্ষা কৰ্মীসকলৰো সেই প্ৰমাণ পত্ৰ থকাটো বাঞ্ছনীয় কোল্ড ষ্টৰেজ আৰু ৱেৰহাউচৰ লগত জড়িতসকলকো ৰেহাই প্ৰদান কৰা হৈছে আৰু এই ক্ষেত্ৰত বহুতে প্ৰশ্ন কৰিছিলে যে কোভিড ভেকচিন লোৱাৰ ক্ষেত্ৰত বা কোভিড ভেকচিন ল'বলৈ যাওঁতে যি যুগ্ম অযুগ্ম নম্বৰৰ ব্যৱস্থা সেই যুগ্ম অযুগ্ম নম্বৰৰ ব্যৱস্থাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা থাকিব বৰ্তমান সময়ত যিখন নিৰ্দেশাৱলী ওলাইছে যিখন নিৰ্দেশনা ওলাইছে সেই নিৰ্দেশনাত স্পষ্টভাৱে উল্লেখ আছে যে প্ৰমাণ পত্ৰ যদি আপোনাৰ হাতত কোভিড ভেকচিন ল'বলৈ আপুনি গৈছে আৰু আপোনাৰ হাতত সেই প্ৰমাণ পত্ৰখন আছে তেতিয়াহ'লে আপুনি যাব পাৰিব আপোনাৰ ক্ষেত্ৰত সেই কথাটো ৰেহাই দিয়া হ'ব আমি পুনৰ জনাইছোঁ এই যি সান্ধ্য আইন আজিৰ পৰা জাৰি কৰা হৈছে 2 বজাৰ পৰা কিছু ইয়াৰ পূৰ্বেও সান্ধ্য আইন হৈছে 6 বজাৰ পৰা আছিলে কিন্তু এতিয়া 2 বজালৈ তাক স্থানান্তৰ কৰা হৈছে 2 বজালৈ বিয়লি 2 বজাৰ পৰাই এই বন্ধ কাৰ্যসূচী চলি আছে আৰু এই 2 বজাৰ পৰা যিহেতু বন্ধ হৈছে 2 বজাৰ আগতে ঠিক 1 বজাৰ লগে লগে যি দোকান পোহাৰসমূহ আছে সেই দোকান পোহাৰসমূহ নগৰ অঞ্চলত বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছিলে আৰু নগৰ অঞ্চল এই বন্ধৰ নিৰ্দেশৰ পিছতেই 2 বজাৰ পৰা যি সান্ধ্য আইনৰ ব্যৱস্থা নগৰ অঞ্চলত সেই সান্ধ্য আইনৰ প্ৰযোজ্য কৰা হৈছিলে সান্ধ্য আইন প্ৰযোজ্য হোৱাৰ পিছত আজিৰ দিনটোত দেখা গৈছে যি প্ৰশাসন ব্যৱস্থা যি শাসন ব্যৱস্থা সেই শাসন ব্যৱস্থা উঠি পৰি লাগিছে এই যি ব্যৱস্থাক এই ব্যৱস্থাক ফলপ্ৰসূ কৰিবলৈ কিয়নো বৰ্তমান সময়ত যি কোভিডৰ আতংক সেই আতংকময় পৰিস্থিতিৰ মাজত মানুহক শংকিত নকৰি বৰ্তমান সময়ত এক সুস্থ বাতাৱৰণ সৃষ্টি কৰিবলৈ অহোপুৰুষাৰ্থ চেষ্টা কৰি আহিছে পুলিচ প্ৰশাসনে আৰু সেই প্ৰশাসনৰ নিয়ম নীতিসমূহ মানি চলিবলৈ সকলোকে আহ্বান বাৰম্বাৰ জনাই আছে আৰু সেই বাৰম্বাৰ আহ্বানৰ পিছত কালি আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তয়ো মন্তব্য প্ৰকাশ কৰিছে যে আমি ব্যৱস্থা ল'বলৈ বাধ্য হ'ম কিয়নো যদিহে এই প্ৰট'কলসমূহ যি নীতি নিৰ্দেশনাসমূহ সেই নীতি নিৰ্দেশনাসমূহ নামানে আমি ব্যৱস্থা ল'বলৈ বাধ্য হ'ম অৰ্থাৎ আৰক্ষী প্ৰশাসনে ব্যৱস্থা ল'বলৈ বাধ্য হ'ব আৰু আৰক্ষী প্ৰশাসনৰ যি ব্যৱস্থাৰ কথা কোৱা হৈছে সেই ব্যৱস্থাৰ ক্ষেত্ৰত যদি কোনো লোকে অসন্তুষ্ট হয় কেছ দিবলৈ বিচাৰে গোচৰ দিব পাৰে কিন্তু বৰ্তমান সময়ত আৰক্ষী প্ৰশাসনে
নিঃসন্দেহে উঠি পৰি লাগিছে যে এই যিটো কভিডৰ পৰিস্থিতি সেই পৰিস্থিতি নিজৰ নিয়ন্ত্ৰণলৈ আনিবলৈ আৰু বৰ্তমান সময়ত কালি যিখন এছ অ' পি জাৰি কৰা হৈছিলে সেই এছ অ' পিখন জাৰি কৰাৰ সময়তে বহু কথা স্পষ্ট হোৱা নাছিলে আজি সেইবাবে সেই স্পষ্ট নিৰ্দেশনাখন পুনৰবাৰ তেওঁলোকে যুগুত কৰি উলিয়াইছে কোনে কোনে কাক কাক প্ৰদান কৰা হৈছে সান্ধ্য আইন আৰু যুগ্ম অযুগ্ম নিয়মৰ পৰা ৰেহাই প্ৰশাসনে এক বিশেষ নিৰ্দেশনা জাৰি কৰিছে জৰুৰীকালীন সেৱাৰ লগত যিসকল জড়িত হৈ আছে তেওঁলোকক ৰেহাই দিয়া হৈছে স্বাস্থ্যকৰ্মী গৰ্ভৱতী মহিলা তৎকালীন চিকিৎসাৰ প্ৰয়োজন থকা ৰোগীৰ ক্ষেত্ৰত ৰেহাই দিয়া হৈছে যি যুগ্ম অযুগ্ম নিয়মৰ ক্ষেত্ৰত যুগ্ম আজি যদিহে আপোনাৰ বাহনৰ শেষৰ সংখ্যাটো যুগ্ম আৰু আজিৰ তাৰিখটো যুগ্ম তেতিয়াহ'লে আপুনি আজিৰ তাৰিখতহে আপোনাৰ বাহনখন চলাব পাৰিব কিন্তু যদিহে তৎকালীন সেৱাৰ তৎকালীনভাৱে ৰোগীৰ চিকিৎসাৰ প্ৰয়োজন হয় তেতিয়াহ'লে এই ক্ষেত্ৰত এই নিয়মটো প্ৰযোজ্য নহ'ব ন্যায়িক বিষয়া আৰু আদালতৰ কৰ্মচাৰীলৈ ৰেহাই দিয়া হৈছে এয়াৰপৰ্ট ৰেলৱে ষ্টেচন আই এছ বি টিলৈ বৈধ টিকেট হাতত লৈ যোৱা ব্যক্তিৰ ক্ষেত্ৰত ৰেহাই আৰু সংবাদসেৱীসকল যিসকল সংবাদসেৱী আছে সেইসকলৰ ক্ষেত্ৰত সান্ধ্য আইন অথবা যুগ্ম অযুগ্ম বাহনৰ আওতাত তেওঁলোক নাহিব কিন্তু এটা কথা স্পষ্টকৈ লিখা আছে তেওঁলোকৰ হাতত কিন্তু থাকিব লাগিব উপযুক্ত প্ৰমাণ পত্ৰ উপযুক্ত আইডেণ্টিটি কাৰ্ড তেওঁলোকৰ হাতত থাকিব লাগিব উপযুক্ত পৰিচয় পত্ৰ তেওঁলোকৰ হাতত থাকিব লাগিব কালি এটা কথা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে উল্লেখ কৰিছিলে যে বহু ক্ষেত্ৰত সাংবাদিকৰ ভুৱা পৰিচয় লৈ বহু ক্ষেত্ৰত বহুজন ঘূৰি ফুৰা দেখা পোৱা গৈছে আৰু সেই ক্ষেত্ৰতো ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব বুলি উল্লেখ কৰিছে গতিকে যিসকলে অপপ্ৰয়োগ কৰিছে বিশেষ পৰিচয় পত্ৰখনৰ তেওঁলোকো সাৱধান হোৱাটো উচিত বৰ্তমান সময়ত আৰু আন্তঃৰাজ্যিক আৰু আন্তঃজিলা পৰিবহণৰ ক্ষেত্ৰত শিথিল কিছু পৰিমাণে শিথিল হৈছে সান্ধ্য আইন আৰু যুগ্ম অযুগ্ম সংখ্যাৰ যি নিৰ্দেশনা বেংক বীমা এ টি এম ইণ্টাৰনেট দূৰসংযোগ তথ্য প্ৰযুক্তিৰ লগত জড়িত ব্যক্তিসকলৰ ক্ষেত্ৰতো ৰেহাই ব্যৱস্থা কৰা হৈছে পেট্ৰল পাম্প এল পি জিৰ লগত জড়িতসকলৰ বাবে ৰেহাই ঘোষণা কৰা হৈছে শক্তি বিদ্যুৎ খণ্ডৰ লগত জড়িত যিসকল কৰ্মী আছে সেইসকললৈ ৰেহাই দিয়া হৈছে ব্যক্তিগত সুৰক্ষা কৰ্মীসকলেও ৰেহাই পাব কোল্ড ষ্টৰেজ আৰু ৱেৰহাউচৰ লগত জড়িতসকলক ৰেহাই দিয়া হৈছে আৰু প্ৰমাণ পত্ৰলৈ কভিড ভেকচিন ল'বলৈ যোৱা ব্যক্তিসকলৰ ক্ষেত্ৰতো থাকিব এই ৰেহাইৰ বিশেষ ব্যৱস্থা thank you.